ৱেলক বেক টু মাইল আজিৰ এই নাথাকে স্বাগত জনাওঁ আছোঁ আজি আমি এই কট কৰা অস্ত্ৰ সৈতে ডবল কটেৰী ব্লাউজ যেতিয়া আমি অস্ত্ৰক ব্লাউজ কটিং কৰোঁ বা আমাৰ ড্ৰেছ কট কৰোঁ যা কট কৰোঁ কেতিয়াবা আমি অস্ত্ৰ কপড় ধেমালি ন ধৰিকি কৰা দেখোন অস্ত্ৰ আমাৰ কেতিয়াবা আছু অস্ত্ৰ আমাৰ দুই টাইপৰ আছু গোটেই অস্ত্ৰ কপড়ে যোন হাত হাৰ্ড লাগে যদি বহুত মন্দ থাকে আমি সেই কপা ধৰক হাতত লাগি থাকে কাপোৰ বেছি মণ্ড নথ আ ধোৱা আৱশ্যক নাই যোনটাৰে মণ্ড সাই চাৰিটা আমি ক'প ধি কপডাটা যায় যদি সেই কপডা ছট হৈ ধৰি চাৰিলাতে আপোনাৰ ব্লাউজ কৰো ড্ৰেছ কৰোঁ যাব কৰোঁ আপোনাৰ গোটেই মেজৰমেণ্ট কৰি আও গোটেই মেজৰমেণ্ট হৈ যাব আপোনাৰ সবষ্টা কৰোঁ যে অস্ত্ৰ কপডা ইউজ কৰোঁ দেখিকিহি ইউজ কৰিবে তই আমি দেখা কপডাটো দুইফল্ড কৰিমি পকাই নেলে এইটাই আমাৰ চেষ্ট অনুসাৰে আমাৰ সবে ব্লাউজৰ কপডা পাৰিব

তাপেৰে আমি ক' কৰিব নাই এইটো এমি সিধাৰে মিছাই নেবা যোন মাৰ্ক হ'ল কান্ধৰ লাইন কান্ধৰ লাইন কোনো তলক আচাৰ আমাৰ আৰ্ম হল মানে আমাৰ কাষ লাইন যোন নেবী এই ফাইভ পইণ্ট টু ইঞ্চ আৰ্ম হল আৰু চ'ল্ডৰ এই দুইটাক মই চেম ৰখিলি এই কষ্টমৰৰ হাইট বি কম অঁ আমাৰ ব্লাউজৰ বেক সাইডে ডিপ বি অধিক অঁ সেই সমান ৰখিলি চ'ল্ডৰ বি কমাই নে আমলি কমাই নে

দেখতে এমি হয়ে গেল এমি হয়ে সারা পরে আমি আর্মহল সাইডে কম করা তো সাইড কু পুরে এক্সট্রা মার্কিং দরকার তো সেপটা আপনার ভালো করে দেখাই দে ভালো হোনি এ

এব এই আমি কটৰীপাই মাৰ্ক কৰিব সিস্ক ইঞ্চ আমি কেমি জাঙিব এই ছিক্স ইঞ্চ আচিব বুলি নেখু যিহেতু আমি চেষ্ট লাইন সৈতে আমি অণ্টা মাৰ্ক কৰিছোঁ তাৰ নাইন ইঞ্চ আছিলে নাইন ইঞ্চ যি হ'ল তাক আমি এমি তিনি ভাগ কৰিবা মেজৰ টি আপুক এমি তিনি ফ'ল্ড কৰিব গোটেই ভাগ আমাৰ যেতিয়া আছো আমাৰ সেইটো ফিট লাইন সেইড পাতে মাৰ্ক কৰিব দেখোন গোটেই চাইডে আমাৰ তিনি ইঞ্চ আছিলা তিনি ইঞ্চ আমি এই ফিটিং লাইনটো ভিতৰৰ সাইডু মাৰ্ক কৰিব তিনি ইঞ্চ হৈ তাপরে জেতিকে এপটে রয়ে গল এইটা হচ্ছে আমার কটোরী তো সিক্স ইঞ্চ আমার আসবা দরকার তো সিক্স ইঞ্চ এটি আমার আসাইছি তো কটরীপ মার্ক পাইগলে তো এবার আমি কন দেখুন এই মার্কটা কমিটি উপরক মার্ক করে এই মার্কর কোশি মেজরমেন্ট নথাই আমি কটোরি রওন্ড সেপটা দেওয়া এমনি সিধার গার টাণবা দরকার নেক্সট সাইডে আমি উপরপটুকু এমনি গোটে ইঞ্চ মার্ক করা এপটে এমনি সিধার পুঁ মার্ক করে তাপরে আমার আর্মহল যে আমি সেপ দিয়ে সেই ভিতরক টু পয়েন্ট 2.3 পয় থ্রি বা টু পয়াই টাইপ আপন সেভ আসুচ সেই টাইপ্র হিস সেব কিন্তু নুই যে বহুত কম হয়ে য বা বেশি মানে অড়াই ইঞ্চ তো তো বেশি পাখা পাখি আসব না এইটি আমার অড়াই ইঞ্চ এম পুরো পরফেক্ট হয়ে গেল যে আমার আর্মোলটা কম নেই তো সেইপা এটি আমার সেপটা ঠিক্রে নহলে হুয়ে আপনার অড়াই রু কম মধ্যে আসি পারি আসারি থা দেখুন এটি মুন্ড সেপ দিলি এবে আমি কম করা না দুইটা কটরী এটা বাহার করা তো দিইটা কটোরীপা এমি রখি আমার পাই যে মার্ক করে সেইটি আমি পুঁ মিডিল মার্ক করা যে মিডিল মার্ক হল সেইটা কিন্তু সিধার পুঁ আমি জয়েন্ট জনবা পূৰা যদি আপোনালোকৰ এই মাৰ্ক যদি বংা কৰি নেবে ত আপোনালোকৰ পাৰ্ট ৱান পাৰ্ট টু কোটাৰ মেজৰমেণ্ট পুনি ভুল বাৰিব তো সিধাৰে মেজৰমেণ্ট কৰিবি হৈ গেল আমাৰ ফ্ৰণ্ট চাইডৰ মাৰ্ক এতিকি দৰকাৰ এতিয়া কমপ্লিট হৈছি এবে এইটাক আমি কট কৰি নে তাক আমি কেমি বড়া তাপেৰে আমি এটা দেখিবা দেখোন কেপ্ৰ আপোনাক কটিং কৰোঁ প্রথমে ভিপোটি লাইন যে কটিং করেছে সেই কটিং ধ্যান দেবে আমি মার্ক করে সেই উপর কটিং করতে যদি আপনার ইলেভেন মার্ক কটিং করে দেয় ভিপট আপনার ভুল হয়ে ফ্রন্ট সাইড রে দেখে কেউ টাইপের মু ই আমাৰ ফ্ৰণ্ট সাইডটো কটিং হৈগল কেৱল ৰটৰীটাক বড়া তব এই আমি বেক পাৰ্টু কটিং কৰি না আমি বড়া তোমাৰ চ'ল্ডৰ পৰা মাৰ্ক কৰিলে তো চল্ডৰপ অলৰেডি আমাৰ মাৰ্ক অঁ ফাইভ পইণ্ট টু ইঞ্চ ফাইভ পইণ্ট টু ইঞ্চ মাৰ্ক হৈগলা তাপেৰে তোমাক আমাৰ আৰ্মহল যেতিকি আহিল ফাইভ পইণ্ট টু ইঞ্চ আৰ্মহলি মাৰ্ক কৰি নেলে তাপেৰে এইটাক পুনি সিধাৰে মাৰ্ক কৰি নেবা এপটি আমি মাৰ্ক কৰি নেবা যে ফাইভ পইণ্ট টু ইঞ্চ অঁ না নাই যেমি আমি ফ্ৰণ্ট চাইড্ৰে কৰিলে তেক চাইডে আমি সেই মাৰ্ক কৰিব তাৰপৰা উপৰ সৈতে এইটো জইণ্ট কৰি নাব ইয়ে হয়ে গলা তা আমি কম করা না এই সাইড রু মিডিল ভার করা যেডিল মিডিল সেটি গোটে মার্ক আর্মহল সেপ দেওয়াপি এটি ওয়ান পয়েন্ট টু ইঞ্চ মানে গোটে ইঞ্চ আ মার্ক করা এটি আমি কিন্তু কম নেই না আমার আর্মহল যেহেতু কম নিহি তো এটি সেপ দেওয়া কম নেওয়া তাপরে চেষ্ট চারিভাগুল গোটে ভাগ নাইন ইঞ্চে মার্ক করা দেন আমার যেমি আমি আর্মহল সেপ দেমি আমি রাউন্ডর সেপ

এটি আমার টকটা আসব চারি ইঞ্চ দূরের এইটু চারি ইঞ্চে গোটে মার্ক করা তাপরে উপরক না টক যেত চৌড়া আমি চার ইঞ্চ নে আমি নবা চারি ইঞ্চ এমনি চারি ইঞ্চে মার্ক করে সারে আপনার এটি বুঝে ডাউট হব নেকলাইনটা মার্ক করে নোছি তাপরে জাগিপারে হে কমিটি হব এটি নেক লাইন টু ইঞ্চ লা টু ইঞ্চ নেলে ব্যা নে যেত থাকব আপনার সেতকি নেবে

এমি গারটা এর জয়েন্ট করে সারা পরে এই বক্স ভিতরে আমি যে টাইপের সেপ দেওয়া চাহুতো সেই টাইপ্র সেপ এটি দেরা এটি সেপ হি দিয়েছি তো এই এত মার্ক আমি আমি মার্ক করে তো আপনার মানে টক্স উপরে যদি কিছু ডাউট তো অন্য ভিডিও যদি আপনার সে তো মার্কিং আমার এটি কমপ্লিট হয়ে যাই তাকে আমি এটি কটিং করে

কী দেখুন জস্টিকি তেড়ছা পুরা সিধা রখিবে না এমি রক্ষি আমার যেমি কটিং হয়েছে তা সাইড সাইডে গোটে আমি মার্ক করব পরে এজেট মার্ক গোটে উঠে

এই তল চাইডে আমি গোটেই ইঞ্চ বড়া সেইম এই তল চাইডে বি গোটেই ইঞ্চ দি চাইড্ৰ আমি গোটেই ইঞ্চ লেখা বড়ো তাৰপৰা এইটো গাৰটা আমি জইণ্ট কৰি নেবা দেন আমাৰ উপৰ সাইড যে ৰা উপৰ চাইডা চিলেই মাৰ্জিন আমাৰ হাফ ইঞ্চ বড়া

মিডিল যি সেইটো তলকে আছে আমাৰ গোটেই ইঞ্চ কম্পলছৰী সবু সাইজে গোটেই ইঞ্চ আছে কিন্তু সাইজ অনুসাৰে কম বেছি হেভি চাইজে হি কেৱল তবেই এই মধি পাৰ্টু আমি এমি দাইড কৰি নে যোন মিডিল পাৰ্ট হ'ল

এইবিলৰে মাৰ্ক কৰি নেলে এই মতে মাৰ্ক কৰিবলৈ সুবিধা হ'ব নেথি কপডা এমি মই নিজ সাইডকু বুলাই নে এই তল সাইড্ৰ মোৰ দেখোন পূৰা সান ৰৰ সাইড্ৰ আমি এমি মাজৰেই মিডিল মাৰ্ক কৰিলে তো যি আমি মডিল মাৰ্ক কৰিলে চৈলা তাৰ এপট্কু য'প আমাৰ ফিট লাইন পটে ৰহিব হাফ ইঞ্চৰে মাৰ্ক কৰিব য'তে আমাৰ হুকপটি বটামি লাগিব সপটোক গোটেই ইঞ্চ এতিয়া ডাউন কৰা গোটেই সাইডে গোটেই ইঞ্চ ডাউন হ'ব আাইড্ৰে হাফ ইঞ্চ ডাউন হ'ব তই এই টাইপৰ ডাউন কৰিডিল পইণ্ট সৈতে আমি এমি সেপ দিয়ে দেবা এই সেপটা বি যেমি গজিয়া দেখান যায় তাকে হাতের রাউন্ড সেপ ভালো দে দেবে তো এবে আমার কটিং করেদবা এটা চারি সাইড কটিং

আমি টিকে এডজষ্ট কৰিবলৈ প্ৰ'ব্লেম হুই তই সবাই এক্সট্ৰা ৰখি ৰখি কটিং কৰো দেখোন বেক চাইডে এমি চেট কৰি চাৰিলা পাৰে তাপেৰে আমাৰ এছ প্টি য'ত ৰক আমি উপৰ সাইড্ৰে এমি চাইব্ৰ চেভ কৰি নাযু টাইপৰ চেট কৰি ৰখিলে আপোনাৰ কপডা কম চৰব সেই টাইপৰ চেভ কৰি ৰখা চেষ্টা কৰিবে তই পটে আমি ক' কৰিবা নম্বৰ পাৰ্ট ৱান কটৰীটা তই টাইপৰ আমি তেৰছা টাইপৰ পকে বা এটা চিধা জমা বি পকেবেনি যেমি আমি অস্ত্র কপড় তেডসা করে কটিং করলে তো মেন্পড়ি আমি তেডসা করে কটিং করা দরকার তো পার্ট টু কটারিটা তা তবে এমনি এটি সেট করে তাপরে আমার যে এটি কপড়া বা রহলা আমার ভিপোটিটা এটি আমি দিয়ে দেবা ভিপোটিটা রকম এটি পিন আটাচ করে নলে তাপরে দেখবে তো সাইডে আমার যেত কপড়া ব্যাঁলা সে আমার এলবো স্লিভ যদি আপনার চাইবে আরামসে আপনার এলবো স্লিভস যাব তো আমার যে কটিং করা এ কপা গুড়া সব একট্রা টিকি রক্ষি কটিং করা ভিডিওটা বহু বড় হয়ে গেল সে কটিংটা বহু স্পিড করে নিয়েছি তো দেখুন এটি কটিং হয়ে যাই এবার আমি স্লিভসটা কটিং করে ন স্লিভস এটি চারিফোল কপা নিয়ে জয়েন্ট সাইড মো নিজ সাইডে রক্ষি সেপট সাইডটা খোলা সাইড তো স্লিভসর যে অস্ত্র কপড়া কটিং করে তার জোট সাইডটা মেন কপড়ার জয়েন্ট সাইড দুইটা কমানভাবে রাখবা এটি দেখুথে মোটর এটি মেন কপড়াটা ছোট অতি ছোট অনেক সেটা পরে কটিং করি বাহার করে ন ତ ଆମେ ଏବେ ଯେଉଁ କଟିଂ କରିବା ତଳପଟେ ସମାନ ରଖିଛି ଉପରପଟ ସାଇଡ଼୍ରୁ ଟିକେ ଛାଡ଼ି ଛାଡ଼ି କଟିଂ କରିନେଲେ ତା'ପରେ ଯେତିକି କପଡ଼ା ଛୋଟ ହେଉଥିଲା ଆମେ କ'ଣ କରିବା ଦେଖନ୍ତୁ ଏବେ ଏଇ କପଡ଼ାଟାକୁ ନେଇ ଆସିବା ଏଇ ଟାଇପ୍ରେ ବୁଲେଇକି ଏଠି ରଖିଦେବା ଏଇ ଟାଇପ୍ରେ ବୁଲେଇକି ରଖିକି ଆମକୁ ଯେତିକି ଏକ୍ସଟ୍ରା କପଡ଼ା ଦରକାର ଏଇଠି ଆମେ ଟିକେ କଟିଂ କରିନେବା আজিৰ এই ভিডিঅ'তে যদি আপোনাক ক'ৰবাত বুজাবু ডাউট হৈ থাকে ত' মতে কমেণ্ট কৰোঁ মই চেষ্টা কৰিবি আপোনাৰ ডাউটটো ক্লিয়াৰ কৰিব আশা কৰোঁ আজি ভিডিঅ'ট আপোনাক ভাল লাগি থাকিব যদি ভিডিঅ'টো ভাল লাগি থাকে লাইক সেয়াৰ কমেণ্ট কৰি নিশ্চিত কৰি দিব ভিডিঅ'টো শেষ পৰ্যন্ত দেখি থাৰ বহুত বহুত ধন্যবাদ